হেল্ল' আজি মই চাবোন বনোৱাৰ কাৰণে এয়া 300 গ্ৰাম ওজনৰ হেৰি লৈছোঁ, চফ বেছ লৈছোঁ। আৰু এইখিনি এতিয়া মই ডাবল মেল্ট প্ৰচেছৰে এইটো মানে ডাবল বইলিং কৰিম। এয়া পানীৰ ওপৰত, তাৰ ওপৰত পানী আছে, পানীৰ ওপৰত এইখিনি মই গলিব দিম। আৰু আজি মই আলু আৰু তিয়ঁহৰ ৰসৰ চাবোন বনাম বুলি ভাবিছোঁ। চব বেছখিনি সম্পূৰ্ণৰূপে গলি হৈছে, এতিয়া ইয়াতে মই আলুৰ ৰসখিনি দি দিম। এইখিনি আলুৰ ৰস ইয়াতে দি দিলোঁ। এতিয়া এইখিনি 2 মিনিটমান সময় ভালদৰে মিক্স কৰি দিব লাগিব। এইখিনি এতিয়া মিক্স কৰোৱা হৈ গ'ল। এতিয়া মই এই চেপটোত এইখিনি মিশ্ৰণখিনি ঢালি দিম। এয়া 300 গ্ৰাম চব বেছত মই 2টা চাবোন হ'ল। আৰু মই এয়া ওপৰৰ ফেনখিনি অকণমান চামুচেৰে গুচাই দিছোঁ। এইটো গুচোৱাৰ কাৰণে বজাৰত এলকহল এবিধ পায়, কিন্তু মই এইটো ইউজ কৰা নাই যিহেতু মই জৈৱিকভাৱে চাবোন তৈয়াৰ কৰিছোঁ। এতিয়া মই এইখিনি নৰ্মেল টেম্পাৰেচাৰতে থৈ দিম, ফ্ৰিজত নথওঁ। এইটো 2 ঘণ্টামান পিছত মই এইটো চেক কৰিম। এতিয়া চাবোনটো থৈ দিয়া মোৰ 2 ঘণ্টা হৈ গ'ল। আৰু এতিয়া এই চেপটোৰ পৰা উলিয়াই লৈছোঁ। এয়া চাওক, এয়া আলু আৰু তিয়ঁহৰ চব টান হৈছে, ধুনীয়া, পুৰা নেচাৰেল চব হয়, স্কিনৰ কাৰণে বহুত ভাল হয়।